নমস্কাৰ বন্ধুসকল, ব্ৰেণ্ড আছাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ পেলাই। PM কিষাণ সম্মান নিধি যোজনাত যদি আপোনালোকে আগতে এপ্লাই কৰা নাছিলে তেনেহ'লে আপোনালোকৰ বাবে ভাল খবৰ, কাৰণ ইতিমধ্যে PM কিষাণ সম্মান নিধি যোজনাত আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে আৰু আপোনালোকে যদি আবেদন কৰিব বিচাৰে তেনেহ'লে আবেদন কৰিব পাৰিব। তাৰ আগত মই আপোনালোকক জনাই দি আছোঁ চমুকৈ PM কিষাণ সম্মান নিধিৰ বিষয়ে। আপোনালোকে PM কিষাণ সম্মান নিধি যোজনা যদি এপ্লাই কৰে অৰ্থাৎ আবেদন কৰে তেনেহ'লে আপোনালোকে বছৰে ৬,০০০কৈ টকা পাব আৰু আপোনালোকৰ যদি খেতি মাটি থাকে তেনেহ'লেহে আপোনালোকে এই ৬,০০০ টকা লাভ কৰিব। যদি খেতি মাটি নাথাকে তেনেহ'লে আপোনালোকে নাপাব আৰু আপোনালোকে এপ্লাই নকৰাটোৱে ভাল হ'ব। তো আপুনি যদি বছৰে ৬,০০০ টকাকৈ পাবলৈ PM কিষাণ সম্মান নিধি যোজনাত আবেদন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে কেনেকৈ আবেদন কৰিব, কেনেকৈ ফৰ্ম পাব, ক'ত পাব ফৰ্ম আৰু কেনেকৈ ফৰ্মটো ফিল আপ কৰিব মই আপোনালোকক সবিশেষ জনাই দিম আৰু দেখুৱাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এই ধৰণৰ নতুন নতুন ভিডিঅ' যদি সদায় পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। PM কিষাণ সম্মান নিধি যোজনাত আবেদন কৰিবলৈ হ'লে আপোনালোকে প্ৰথমে ফৰ্মটোৰ প্ৰয়োজন হ'ব। আপোনালোকে ফৰ্মটো কেনেকৈ ডাউনলোড কৰিব মই আপোনালোকক অলপ সময় পিছত দেখুৱাই দি আছোঁ। আপোনালোকে ফৰ্মটো ডাউনলোড কৰি লৈ ফালে আপোনালোকে কম্পিউটাৰ দোকানত গৈ ফালে প্ৰিণ্ট আউট কৰি ওলাই ল'ব। ওলোৱাৰ পিছত আপোনালোকে ফৰ্মটো ফিল আপ কৰিব লাগিব। আপোনালোকক মই দেখুৱাই দি আছোঁ। ওপৰত চাওক ইয়াতে ডেট, আপোনালোকে প্ৰথমে ডেটটো লিখি দিব। যিদিনাখন আপোনালোকে ফৰ্মটো ফিল আপ কৰি ফালে জমা দিব সেইদিনাখনৰ ডেটটো লিখিব। আৰু এই ৰিচিপ্ট নম্বৰটো আপোনালোকৰ তাত নাথাকে, আপোনালোকে ৰিচিপ্ট নম্বৰ লিখিব নালাগে, আপোনালোকে মাত্ৰ ডেটটো লিখি দিব। লিখাৰ পিছত আপোনালোকে কি কৰিব চাওক, ইয়াতে প্ৰথমে আপোনাৰ ডিষ্ট্ৰিক্টটো দিব, ডিষ্ট্ৰিক্টৰ নাম। তাৰপিছত আপোনালোকৰ চাৰ্কেল বা তহচিল ব্লক আপোনালোকে ইয়াতে নামটো লিখি দিব। তাৰপিছত আপোনালোকে চাব ডিভিজনৰ নাম, তাৰপিছত আপোনালোকৰ ব্লকৰ নাম, তাৰপিছত আপোনালোকৰ ইয়াতে পাছপোৰ্ট সাইজ ফটো আপোনালোকে ইয়াতে এটেচ কৰিব লাগিব, এটেচ কৰি দিব। তাৰপিছত ইয়াতে চাওক নেম অফ দ্য মিউনিচিপালিটি, গ্ৰাম পঞ্চায়ত, ভিলেজ, আপোনালোকৰ নামটো ইয়াতে লিখি দিব আপোনালোকৰ কোনটো হয়। তাৰপিছত আপোনালোকে ইয়াতে ফুল নেম অফ দ্য ফাৰ্মাৰ ইন কেপিটেল, ইয়াতে আপোনাৰ কেপিটেল লেটাৰত আপোনাৰ নামটো লিখিব। লিখাৰ পিছত ইয়াতে 7 নম্বৰত আহিব, 7 নম্বৰত আহি পেলাই আপোনাৰ ডেট অফ বাৰ্থটো লিখি দিব। লিখাৰ পিছত আপোনালোকে 8 নম্বৰত আহিব, আহি পেলাই আপোনাৰ জেণ্ডাৰটো ছেট কৰি ল'ব, মেল ফিমেল যি হয়। তাৰপিছত আপোনালোকে 9 নম্বৰত আহি পেলাই ইয়াতে মেৰিটেল ষ্টেটাছত আপুনি যদি মেৰিট হয় মেৰিট লিখিব, আৰু যদি আপুনি ছিংগেল হয় ছিংগেল লিখিব। তাৰপিছত আপোনালোকে 10 নম্বৰত আহি পেলাই ইয়াতে ফাদাৰ্ছ বা হাজবেণ্ডৰ নাম ইয়াতে লিখি দিব লাগিব, যদি আবেদনকাৰীৰ স্বামী বা দেউতাকৰ নামটো ইয়াতে লিখি দিব লাগিব। তাৰপিছত আপোনাৰ মোবাইল নম্বৰটো দিব। দিয়াৰ পিছত আপোনালোকে ইয়াতে চাওক 11 নম্বৰত মোবাইল নম্বৰ দিব। দিয়াৰ পিছত 12 নম্বৰত ইয়াতে আধাৰ কাৰ্ড নম্বৰ দিব। তাৰপিছত 13 নম্বৰত আপোনালোকে ID প্ৰুফ ছাবমিট কৰিব লাগিব। ইয়াতে আপুনি ID প্ৰুফ হিচাপে কি ছাবমিট কৰিব বিচাৰে, যদি আপুনি ভোটাৰ ID ছাবমিট কৰিব বিচাৰে তেনেহ'লে ভোটাৰ ID নামটো লিখি দিব, আৰু যদি আধাৰ কাৰ্ড দিব বিচাৰে তেনেহ'লে আধাৰ কাৰ্ডৰ নামটো ইয়াতে লিখি দিব। লিখাৰ পিছত আপোনালোকে ইয়াতে যিটো ডকুমেণ্টছৰ নাম লিখিব আপোনালোকে সেই কাৰ্ডৰ ইয়াতে নম্বৰটো ইয়াতে লিখি দিব লাগিব। চাওক ইয়াতে 14 নম্বৰত আছে কাৰ্ড নম্বৰ, লিখি দিব। তাৰপিছত 15 নম্বৰত চাওক ইয়াতে ৰেচিডেণ্টেল এড্ৰেছ ইন ব্লক লেটাৰ্ছ আপোনালোকে ইয়াতে লিখি দিব। লিখাৰ পিছত আপোনালোকে কি কৰিব চাওক ইয়াতে আপোনাৰ পিন কোডটো লিখিব। লিখাৰ পিছত ইয়াতে চাওক 16 নম্বৰত আছে কেটেগৰী, আপোনাৰ কেটেগৰীটো ছিলেক্ট কৰি ল'ব, SC বা ST বা OBC নে জেনেৰেল আপোনালোকে ছিলেক্ট কৰি ল'ব। কৰাৰ পিছত তাৰপিছত 17 নম্বৰত আছে চাওক ইয়াতে ডিটেইলছ অফ ফেমিলি মেম্বাৰ্ছ, আপোনালোকৰ ঘৰৰ যিমান পৰিয়াল আছে পৰিয়ালৰ সকলো নাম ইয়াতে দিব লাগিব। ইয়াতে চাওক নেম অফ দ্য ফেমিলি মেম্বাৰ্ছ, আপোনালোকৰ পৰিয়ালৰ নামটো ইয়াতে লিখি দিব, যিমান পৰিয়ালৰ সদস্য আছে সকলো নামটো ইয়াতে লিখিব। লিখাৰ পিছত তেওঁলোকৰ ইয়াতে ডেট অফ বাৰ্থ লিখি দিব। তাৰপিছত ইয়াতে যদি আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ডৰ নম্বৰবিলাক দি দিব যিসকলৰ আছে। তাৰপিছত আপোনালোকৰ ইয়াতে আবেদনকাৰীৰ লগত কি সম্পৰ্ক সেই সম্পৰ্কটো ইয়াতে লিখিব লাগিব। চাওক ইয়াতে ৰিলেশ্যন টু দ্য এপ্লিকেণ্ট। তাৰপিছত এনি লেণ্ড হোল্ডিং ইন হিজ হেয়াৰ নাম, যদি তেওঁৰ নামত কোনো মাটি আছে তেনেহ'লে ইয়াতে লিখি দিব। তাৰপিছত 18 নম্বৰত আহি পেলাই ইয়াতে চাওক ডিটেইলছ অফ কালেক্টিভ লেণ্ড হোল্ডিংছ, ইয়াতে আপোনাৰ মাটিৰ সম্পূৰ্ণ তথ্য ইয়াতে দিব লাগিব। আপোনালোকে যাৰ নামত আবেদন কৰিছে তেওঁৰ নামততো মাটি থাকিবই লাগিব, মই আগতে কৈ দিছিলোঁ। আপোনালোকে ইয়াতে চিৰিয়েল নম্বৰ লিখিব। তাৰপিছত ইয়াতে নেম অফ দ্য পাট্টাদাৰ, আপোনালোকৰ যাৰ নামত মাটিটো আছে তেওঁৰ নামটো লিখি দিব। তাৰপিছত ইয়াতে চাওক নেম অফ দ্য ৰিভিনিউ ভিলেজ, আপোনাৰ গাঁৱৰ নামটো লিখি দিব। তাৰপিছত ইয়াতে চাওক CS দাগ নম্বৰ, আপোনাৰ মাটিৰ দাগ নম্বৰটো লিখি দিব। তাৰপিছত আপোনালোকৰ ইয়াতে পাট্টা নম্বৰ, আপোনালোকৰ মাটিৰ পাট্টা নম্বৰটো লিখি দিব। লিখাৰ পিছত আপোনালোকে ইয়াতে চাওক এৰিয়া ইন হেক্টৰ অফ হোল্ডিং অৰ শ্বেয়াৰ, আপোনাৰ কিমান হেক্টৰ মাটি আছে ইয়াতে লিখি দিব লাগিব। তাৰপিছত ইয়াতে চাওক এনি CO পাট্টাদাৰ ইন কেছ অফ জইণ্ট হোল্ডিংছ ইণ্ডিকেটিং দেয়াৰ শ্বেয়াৰ্ছ, আপোনাৰ যদি হয় ইয়াতে লিখি দিব। তাৰপিছত আপোনালোকে ইয়াতে চাওক আৰু 3 নম্বৰ পেজত আহিব লাগিব। আহি পেলাই ইয়াতে আপোনাৰ চাওক 19 নম্বৰত আপোনাৰ বেংক ডিটেইলছ অফ দ্য ফাৰ্মাৰ এপ্লিকেণ্ট, অৰ্থাৎ যিজনে আবেদন কৰি আছে তেওঁৰ ইয়াতে বেংক একাউণ্টৰ সম্পূৰ্ণ ইয়াতে ডিটেইলছ দিব লাগিব। ইয়াতে চাওক
প্ৰথমে আপোনাৰ নেম অফ দ্য বেংক ব্ৰাঞ্চ আপোনাৰ ব্ৰাঞ্চৰ নামটো লিখি দিব। তাৰপিছত আপোনালোকৰ চাওক নেম অফ দ্য একাউণ্ট হোল্ডাৰ যাৰ নামত একাউণ্ট আছে তেওঁৰ নামটো ইয়াতে লিখি দিব। তাৰপিছত ইয়াতে IFSC কোডটো লিখি দিব আপোনাৰ বেংকৰ। তাৰপিছত আপোনাৰ একাউণ্ট নম্বৰটো ইয়াতে লিখি দিব, আপোনাৰ যিটো একাউণ্টৰ নম্বৰ আছে সেই নম্বৰটো ইয়াতে লিখি দিব। তাৰপিছত ইয়াতে চাওক 19 নম্বৰত এক্সক্লুজন ক্ৰাইটেৰিয়া দিয়া আছে। আপোনালোকে ক্ৰাইটেৰিয়াবিলাক ভালকৈ পঢ়ি ল'ব। আপোনালোকৰ যদি যিটো হয় এইটো য়েছ কৰি দিব আৰু যিটো নহয় এইটো ইয়াতে ন' কৰি দিব। যিহেতু মই যদি এইটো পঢ়ি ফালে শুনাবলৈ যাওঁ ভিডিঅ'টো বহুত দীঘল হৈ যাব। তাৰপিছত আপোনালোকে এই ইয়াতে তলত আহি ফালে চাওক, ইয়াতে আপোনালোকৰ ইয়াতে চাওক সেল্ফ ডিক্লেৰেশ্যন, আপোনালোকে ডিক্লেৰেশ্যন দিব লাগিব। ইয়াতে চাওক শ্ৰীমতী যিয়ে হয় আপোনাৰ ইয়াতে নামটো লিখি দিব। আপোনালোকে ইয়াতে প্ৰথমে শ্ৰী হয় বা শ্ৰীমতী হয় না কুমাৰ হয়, আপোনালোকে ইয়াতে টিক চিন লগাব। লগোৱাৰ পিছত আপোনাৰ ইয়াৰ নামটো লিখি দিব। নামটো লিখাৰ পিছত আপোনালোকে ইয়াতে চাওক ইয়াতে আপোনাৰ গাৰ্জেনৰ নামটো দিব আৰু আপোনাৰ গাৰ্জেনৰ লগত সম্পৰ্কটো কি আপোনালোকে ইয়াতে সম্পৰ্কটো ইয়াতে লিখি দিব। যদি আপুনি ল'ৰা হয় তেনেহ'লে ইয়াতে SO লিখিব আৰু যদি আপুনি ছোৱালী হয় তেনেহ'লে আপোনালোকে DO লিখিব। আৰু যদি আপুনি মহিলা হয় অৰ্থাৎ আপোনালোকে বিবাহিত হয় তেনেহ'লে আপোনালোকে ইয়াতে ৱাইফ আপোনালোকে WO দিব। আৰু যদি আপোনালোকৰ স্বামীৰ নাম দিব বিচাৰে তেনেহ'লে আপোনালোকে ইয়াতে HO লিখিব। লিখাৰ পিছত আপোনালোকে কি কৰিব চাওক ইয়াতে ৰেচিডেণ্ট অফ ইয়াতে আপোনালোকে ইণ্ডিয়া লিখিব। লিখাৰ পিছত ইয়াতে আপোনাৰ সাব ডিভিজন লিখিব। তাৰপিছত আপোনাৰ ইয়াতে ডিষ্ট্ৰিক্ট লিখিব। লিখি ফালে আৰু ইয়াতে আপোনালোকৰ ইয়াতে তহচিলটো লিখিব। লিখাৰ পিছত আপোনালোকে কি কৰিব অলপ স্ক্ৰল ডাউন কৰি আহিব। আহি ফালে ইয়াতে আপোনালোকে কি কৰিব চাওক ইয়াতে ডেটটো লিখিব। তাৰপিছত প্লেচ লিখিব। লিখাৰ পিছত ইয়াতে আবেদনকাৰী সিগনেচাৰ থাম্ব ইমপ্ৰেছন অফ দ্য ফাৰ্মাৰ্ছ ইয়াতে আপোনালোকে সিগনেচাৰ কৰিব লাগিব আবেদনকাৰীৰ। তাৰপিছত আবেদনকাৰীৰ নামটো লিখিব তলত। তাৰপিছত তলত ইয়াতে এড্ৰেছ লিখিব লাগিব। লিখাৰ পিছত ইয়াতে চাওক ফিলেট ভেৰিফিকেশ্যন ৰিপৰ্ট আপোনালোকে ইয়াতে চাওক নেম অফ দ্য ভেৰিফাই অফিচাৰ অফিচিয়েল অথৰিটি ইয়াতে এইটো অফিচতে কৰি ল'ব, আপোনাৰ কৰাৰ প্ৰয়োজন নাই। তাৰপিছত আপোনালোকে কি কৰিব চাওক অলপ স্ক্ৰল ডাউন কৰি আহি ফালে ইয়াতে আপোনালোকে চাওক গাইডলাইনছ ফৰ PM কিষাণ আপোনালোকে ইয়াতে গাইডলাইনছবিলাক চাব পাৰে। তাৰপিছত আপোনালোকে কি কৰিব চাওক ইয়াতে আপোনাৰ তলত আহি পালে ইয়াতে চাওক মই দেখুৱাই দি আছোঁ। ইয়াতে 7 নম্বৰত আছে ডকুমেণ্ট ৰিকুৱায়াৰ্ড। আপোনাৰ এই PM কিষাণ সম্মান নিধি যোজনা যদি আবেদন কৰিব বিচাৰে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব ইয়াতে দেখাই দিছে, লিখি দিছে। চাওক আপোনালোকে ইয়াতে আপোনালোকৰ আপডেটেড জমাবন্দী আপোনালোকৰ ইয়াতে AS অফ জানুৱাৰী 2019 চনত আপোনালোকৰ জমাবন্দী লাগিব। তাৰপিছত ইয়াতে আপোনাৰ আধাৰ নম্বৰ আধাৰ এনৰোলমেণ্ট নম্বৰ ইয়াতে লাগিব। তাৰপিছত আপোনালোকৰ চাওক আধাৰ ভেলিড আই কাৰ্ড লাইক ড্ৰাইভিং লাইচেন্স ভোটাৰ ID কাৰ্ড আৰু নেৰেগা জব কাৰ্ড ইফ আধাৰ নট এভেইলেবল। যদি আধাৰ কাৰ্ড নাই তেনেহ'লে আপোনালোকে এইবিলাক ব্যৱহাৰ কৰিব পাৰিব। তাৰপিছত আপোনালোকে ইয়াতে চাওক বেংক ডিটেইলছ একাউণ্ট নম্বৰ বেংক নেম এণ্ড ব্ৰাঞ্চ IFSC কোড ETC। তাৰপিছত ইয়াতে চাওক পাছপোৰ্ট ফটো। এই পাছপোৰ্ট ফটোটো মই আগতে কেনেকৈ লগাব মই দেখুৱাই দিছোঁ। তো এনেকৈ আপোনালোকে ফৰ্মটো ফিল আপ কৰি ল'ব। ফিল আপ কৰাৰ পিছত কি কৰিব আপোনালোকে এই ফৰ্মটোৰ লগত আপোনাৰ যিটো আধাৰ কাৰ্ড আছে ইয়াতে যিবিলাক ডকুমেণ্টছ ইয়াতে উল্লেখ কৰিছে সেই সকল ডকুমেণ্টছবিলাক আপোনালোকে জেৰক্স কৰি ল'ব। কৰি লৈ ফালে এই ফৰ্মটোৰ লগত গাঁঠি লৈ ফালে আপোনাৰ যিটো এগ্ৰিকালচাৰ অফিচ আছে আপোনাৰ তাত গৈ ফালে জমা দিব। অৰ্থাৎ আপোনাৰ যিটো কৃষি উন্নয়ন বিভাগ আছে তাত গৈ ফালে জমা দিব। তেওঁলোকে আপোনালোকৰ এই PM কিষাণ সম্মান নিধি যোজনাত আবেদন কৰি দিব। আৰু আপোনালোকৰ যেতিয়া এপ্ৰুভ হৈ যাব আপোনাৰ এই PM কিষাণ সম্মান নিধি যোজনাত তেতিয়া আপোনালোকে বছৰত 6000কৈ টকা পাই থাকিব। এতিয়া আসল কথাটো হ'ল যে আপুনি এই ফৰ্মটো ক'ত পাব। এই ফৰ্মটোৰ লিংক এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত মই দি থৈ দিছোঁ। আপোনালোকে তাত ক্লিক কৰি ফালে ডাউনলোড কৰিব পাৰিব। নহ'লে আপোনালোকৰ যিটো এগ্ৰিকালচাৰ অফিচ আছে তাত গৈ ফালে আপোনালোকে এই ফৰ্মটো খুজিলে তেওঁলোকে আপোনালোকক এই ফৰ্মটো দি দিব। আৰু যদি আপোনালোকে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনৰ পৰা আপোনালোকে এই ফৰ্মটো ডাউনলোড কৰে তেনেহ'লে আপোনালোকে কম্পিউটাৰ দোকানত গৈ ফালে প্ৰিণ্ট আউট কৰি ওলাই ল'ব লাগিব। তো এনেকৈ আপোনালোকে PM কিষাণ সম্মান নিধি যোজনাত আবেদন কৰিব পাৰিব অৰ্থাৎ এপ্লাই কৰিব পাৰিব। তো ভিডিঅ'টো ইমানে আছিলে। যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়া লাইক কৰি দিব। আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যন ৰাখি দিব। কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।